ঠিক আরসি জুনটো থাকে বাইকৰ মেইনলি তো আরসি হয় আরসি এনে কাস্টমারক আপোনালোকে কিমান দিনৰ ভিতৰত দি দিয়ে ৰাখনা আপোনা 15 দিন 15 সো ফ্ৰেণ্ডছ আমি গৈ আছো তেজপুৰ সেকেন্ড হ্যান্ড বাইক ডিলাৰলে সো বন্ধুসকল ভিডিওটো স্কিপ নকৰাকে সম্পূৰ্ণকে চাব একটা সেকেন্ড হ্যান্ড বাইক লওতে কি কি আইডি প্ৰুফৰ দৰকাৰ হয় আৰু আরসি কাগজ কেতিয়া আহে আৰু এই ডিলাৰখন কোত সকলো ধৰণৰ ডিটেইলছ এই ভিডিওটোৰ কোৱা হ'ব এই ভিডিওটোত কোৱা হ'ব আৰু আপোনালোকে যদি মোৰ চেনেলত নতুন আহিছে তো মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু আগৰ পৰা যদি সাবস্ক্রাইব কৰি থোৱা হৈছে তো আপোনালোকক অশেষ ধন্যবাদ সো হাই ফ্ৰেণ্ডছ আজি আহিছো তেজপুৰ সেকেন্ড হ্যান্ড বাইক ডিলাৰলৈ তো সেকেন্ড হ্যান্ড বাইক ডিলাৰটোৰ নাম হৈছে মাকালী এণ্টাৰপ্ৰাইজ সো ইয়াত কি কি বাইক পোৱা যায় কি ধৰণৰ পোৱা যায় আৰু কেনেকৈ ছিষ্টেমত দিয়ে সকলো কথাখিনি শুনিম তো আপোনালোকে ভিডিওটো সম্পূৰ্ণ চাব স্কিপ নকৰাকৈ চাব তেতিয়াহ'লে বুজি যাব কেনেকুৱা ধৰণৰ কেনেকুৱা ছিষ্টেমৰ বাইক পাই স্পষ্ট সো ফ্ৰেণ্ডছ ইয়াত বাইকবিলাক আছে চাই লওঁ বাইক কি কি ধৰণৰ বাইক আছে অঁ ইয়াত চাওক বাইকবিলাক দেখাই আছোঁ ইয়াত আপাচিও পাই যাব সো পালচাৰ আছে আপাচি আছে আৰু স্কুটি বহুত ধৰণৰ পাই যাব ইয়াত নতুন নতুন BS4ৰ স্কুটি লগতে মই বোৰ্ডটো দেখাই দিছোঁ ইয়াত ইয়াৰ কণ্টেক্ট নম্বৰ চব ইয়াত লিখা আছে মাকালী এণ্টাৰপ্ৰাইজ আৰু কণ্টেক্ট নম্বৰ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত দি দিম চাইডে চ' ডিলাৰৰ ভিতৰত সোমাই চাওঁ দাদাজনক সুধি চাওঁ চ' দাদা আপোনাৰ ছেকেণ্ড হেণ্ড বাইক ডিলাৰ আছে না এইটো বাইকটো ডিলাৰটো আপোনাৰে আচ্ছা ঠিক আছে এনেই ইয়াত লোৱাৰ প্ৰাইচ কিমান লোৱাৰ প্ৰাইচ কিমান 20,000 পৰা আপোনাৰ 1,20,000 আছে একেবাৰে লোৱাৰ প্ৰাইচ 20,000 পৰা ষ্টাৰ্ট হয় আচ্ছা আৰু হাইটো 1,20,000লৈকে পোৱা যাব ইয়াত এনেই কেইটামান বাইক ইয়াত দেখালোঁ বহুত ভালেই লাগিছে দুই চাৰিটামানৰ বাইকৰ প্ৰাইচ কৈ দিব নেকি এনেই কিলোমিটাৰ কিমান চলিছে পোন্ধৰ হাজাৰ চলিছে আৰু প্ৰাইচ কিমান দিছে ট্ৰান্সফাৰ কৰি তো এইটো পালচাৰৰ ক'লে আৰু বাকী স্কুটিৰ দুই একটা প্ৰাইচ কৈ দিব বাকী এইটো আপোনাৰ হ'ল আপোনাৰ 18 চনৰ হয় 18 চনৰ এক্টিভা হয় এইটো হ'ল আপোনাৰ 48,000 কাগজ পত্ৰ কৰি কিলো 48,000 কাগজ পত্ৰ কৰি এনেই কিলোমিটাৰ কিমান চলিছে এইটো আপোনাৰ চলিছে 20 চলিছে হয় আচ্ছা ঠিক আছে আৰু আগফালে পালচাৰ কেইটা চাইছোঁ অলপ আগফালে আহিব নেকি এইটো FZS ইয়াৰ প্ৰাইচ কিমান ৰাখিছে ইয়াৰ প্ৰাইচ হ'ল আপোনাৰ 45 কাগজ পত্ৰ কৰি আচ্ছা ঠিক আছে আৰু কিমান কিমান কিলোমিটাৰ চলিছে ক'লে ইয়াত এইটো চলিছে আপোনাৰ 32,000 কিলোমিটাৰ চলিছে 2015ৰ গাড়ী হয় ঠিক আছে আৰু আমাৰ তাত গাড়ী আছে এভেইলেবল ষ্টকত বহুত হয় মানে বৰষুণ পৰি আছে কাৰণে গাড়ী ওলোৱা নাই আচ্ছা আজি ভাৰত বন্ধৰ কথা আছিলে সেইকাৰণে ওলোৱা নাই আচ্ছা এনেইতো বহুত বাইক ষ্টক থাকে আপোনাৰ ইয়াত যেতিয়া আহিলে বাইক পাই যাব নেকি যিকোনো গাড়ী আপুনি পাই যাব যিকোনো সময়ত আহিলে পাই যাব আপোনাৰ R15 যিকোনো গাড়ী আপোনাৰ বাইকৰ ভিতৰত চব গাড়ী পাই যাব বাইকৰ ভিতৰত চব গাড়ী পাই যাব আৰু এটা কথা কাষ্টমাৰ যদি আহে ভিউৱাৰ্ছ আমাৰ ভিউৱাৰ্ছৰ ইউটিউবৰ পৰা যদি আহে নিশ্চয় কিবা ডিস্কাউণ্টটো দিবই চাগে ডিস্কাউণ্ট নিশ্চয় দি দিম অঁ নিশ্চয় দিবা আৰু এটা কথা আপোনাক সুধিব বিচাৰোঁ আপোনাৰ ইয়াত যদি কাষ্টমাৰে বাইক ল'ব আহে তো কি কি আইডি প্ৰুফ লৈ আহিব লাগিব আপোনাৰ আধাৰ কাৰ্ড হ'লেও হ'ব আৰু ভোটাৰ আইডি হ'লেও হৈ যাব ভোটাৰ আইডি হ'লেও হ'ব দুটাৰ ভিতৰত এটা দিলে হ'ব মানে ইয়াত ইমান ঝঞ্ঝট ঝামেলা নাই এসপ্তাহৰ ভিতৰত আপোনাৰ ট্ৰান্সফাৰ হৈ যাব আচ্ছা এনেই আরসি যোনটো থাকে বাইকৰ মেইনলিতো আরসি হয় আরসি এনেই কাষ্টমাৰক আপোনালোকে কিমান দিনৰ ভিতৰত দি দিয়ে আপোনাৰ 15 দিন 15 দিনৰ ভিতৰত আরসি কাগজ পাই যাব না পাই যাব আচ্ছা ঠিক আছে নতুন এফজেট আছে না এনেই ইয়াত আপাচি দেখিছোঁ আপাচিটো বহুত ভাল লাগিছে মোক আপাচিৰ প্ৰাইচটো কৈ দিবা এনেই আপাচিটো আপোনাৰ 2016ৰ হয় গাড়ীটো হয় চলিছে আপোনাৰ 23,000 চলিছে হয় এনেই প্ৰাইচ কিমান ৰাখিছে 55 হয় আচ্ছা ঠিক আছে এনেই দেখাততো দেখা গৈছে টায়াৰৰ গ্ৰিপ দেখিলে গম পোৱা যায় যে কিমান চলিছে গাড়ীটো হয় আৰু ইফালে নতুন বাইক এফজেট আছে এফজেটটো চাওঁ
হয় FZ2 এনে কিমান চলিছে নতুনে দেখা গৈছে এটো আপোনা চলিছে 12000 চলিছে 12000 চলিছে এনে ইমান প্রাইস কিমান লাগিছে এটা প্রাইস হল আপোনা 75 2019 এর গাড়ি হয় মাত্র 1 বছর হইছে 1 বছর হইছে আচ্ছা ঠিক আছে আর একটা কথা আপোনার জন্য ইয়ার এড্রেস এড্রেস টু সঠিক ভাবে কই দিওকছন এড্রেস হল আপোনার মিশন চালির পর আপোনা আধা কিলোমিটার আহিব লাগিব মিশন চালির পর নগাঁও রোড জুনটু কেটু রোড আধা কিলোমিটার আহিব লাগিব হয় হয় আধা কিলোমিটার নগাঁও যাওতে রাইট সাইডত হয় আচ্ছা ঠিক আছে থ্যাংক ইউ আপোনার জিটু কই দিলে এনে এটু জায়গাটোর নাম কি জায়গাটো হল আপোনার তেজপুর কেটিকবাড়ি হয় তেজপুর কেটিকবাড়ি পড়ে না হয় আচ্ছা ঠিক আছে ধন্যবাদ ইমান কিনি কোয়া লাগে আর আপোনার নাম্বার বিলাক এই ভিডিও ডেসক্রিপশন বক্সত দি দিম সো ঠিক আছে থ্যাংক ইউ সো ফ্রেন্ডস থ্যাংক ইউ ফর ওয়াচিং আর একটা কথা কব বিচারু আপোনাক লোকক এই ভিডিওর ডেসক্রিপশন বক্সত একটা ভিডিওর লিংক দি আছে সেই ভিডিওটো ওপেন করে প্লিজ চ্যানেলটো সাবস্ক্রাইব করে দিব মোর চ্যানেল হয় এসপি ব্লগ